নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। পুনৰ জনতাক মাধমাৰ আজিৰ পৰা বৃদ্ধি পাব 900 বিধ জীৱনদায়িনী ঔষধৰ দাম। পুনৰ দেশত বৃদ্ধি পাব 900 বিধ জীৱনদায়িনী ঔষধৰ দাম। ডায়েবেটিছ, ব্লাড প্ৰেছাৰ, হৃদৰোগ, ইনফেকশ্যনৰ দৰে ৰোগৰ ঔষধৰ দাম বৃদ্ধি পাব। মেলেৰিয়া পেইন কিলাৰৰ ঔষধৰ দামো বৃদ্ধি পাব 1 এপ্ৰিলৰ পৰা। ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষই প্ৰকাশ কৰিলে ঔষধৰ দামৰ নতুন তালিকা। এণ্টিবায়'টিক ঔষধ এজিথ্ৰ'মাইচিনৰ দাম 28.98 টকালৈ বৃদ্ধি পাইছে। এণ্টিবায়'টিক এমক্সিচিলিন ক্লাইভেনিক চিৰাপৰ দাম 2.9 টকালৈ বৃদ্ধি পাইছে, অৰ্থাৎ 3 টকা পৰ্যন্ত বৃদ্ধি পাইছে। তাৰ লগতে এণ্টিভাইৰেল এচিক্ল'ভিৰ 400 mgৰ দাম 13.9 টকা পৰ্যন্ত বৃদ্ধি পাইছে। পেইন কিলাৰ ঔষধ ডাইক্ল'ফেনাকৰ দাম 2.9 টকালৈ বৃদ্ধি পাইছে। পেইন কিলাৰৰ যি ঔষধ আছে ডাইক্ল'ফেনাকৰ দাম 2.9 টকালৈ বৃদ্ধি পাইছে। তাৰ লগতে পেইন কিলাৰ ঔষধ আইবুপ্ৰফেন 200 mgৰ দামো বৃদ্ধি পাইছে। পেইন কিলাৰ যি ঔষধ থাকে আইবুপ্ৰফেন 200 mgৰ দামো বৰ্তমান সময়ত বৃদ্ধি পাইছে। ডায়েবেটিছ ঔষধৰ দাম 12.74 টকালৈ বৃদ্ধি পাইছে। পুনৰ দেশত বৃদ্ধি পাব 900 বিধ জীৱনদায়িনী ঔষধৰ দাম। ডায়েবেটিছ, ব্লাড প্ৰেছাৰ, হৃদৰোগ, ইনফেকশ্যনৰ দৰে ৰোগৰ ঔষধৰ দাম বৃদ্ধি পাব। গতিকে আপোনালোকে তলৰ কমেণ্ট বক্সত সকলোৱে এটা কমেণ্ট কৰি পেলাই জনাবলৈ নাপাহৰিব যে চৰকাৰে দিনক দিনে জনতাক মাধমাৰ দি গৈ আছে। আজি যদি ইলেক্ট্ৰিচিটি বিল, বিদ্যুৎ বৃদ্ধি পাইছে, কাইলৈ আকৌ মেডিচিনৰ দাম বৃদ্ধি পাইছে। এনেদৰে চৰকাৰে ইটোৰ পিছত সিটো বস্তুৰ দাম বৃদ্ধি কৰি গৈ আছে। এক প্ৰকাৰে জনতাক মাধমাৰ দিছে বিজেপি চৰকাৰে। 2 নম্বৰ খবৰটি হৈছে 10,000কে টকা দিয়াৰ পূৰ্বে ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। 10,000কে টকা দিয়াৰ পূৰ্বে ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 10,000 টকাৰে মোবাইল ফোন নিকিনিব, অবাবত কোনেও এই ধন খৰচ নকৰিব। লাখপতি বাইদেউক আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আমি যি কওঁ সেয়া কৰি দেখুৱাওঁ। 10,000 টকা ভালদৰে খৰচ কৰিলে অহা বছৰ আৰু 25,000 টকা দিয়া হ'ব। 2024ত মুখ্যমন্ত্ৰী হ'লে এই 25,000 টকা দিয়া হ'ব বুলি হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে। পৰৱৰ্তী সময়ত আৰু 50,000 টকা দিয়া হ'ব, মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজি 27 লাখ মহিলাৰ বেংক একাউণ্টত সোমাব 10,000কে টকা। আৰু কাৰ বৰ্তমান সময়ত 10,000কে টকা সোমাইছে তলৰ কমেণ্ট বক্সত সকলোৱে এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। এই মুহূৰ্তত দিব লৈছোঁ এটা ভূমিকম্পৰ বিগ আপডেট। যিহেতু আমাৰ অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে ম্যানমাৰৰ বা থাইলেণ্ডত দিনক দিনে বৃদ্ধি পাই গৈ আছে ইটোৰ পিছত সিটোকে ভূমিকম্পৰ জোকাৰণি। কিয় হৈছে ভূমিকম্প? বিশেষজ্ঞসকলে কি কয়? যেনেধৰণৰ ভূমিকম্প সঘনাই হৈ থাকিব নেকি, নে ডাঙৰ ভূমিকম্প হোৱাৰ আগজাননী এয়া? গতিকে গোটেই খবৰটো আপোনালোকক বিস্তৃত ৰূপত দিব লৈছোঁ। ভূমিকম্পৰ ওপৰত বাবা ভাংগাৰ ভৱিষ্যতবাণী। বাবা ভাংগাই যিকেইটা ভৱিষ্যতবাণী কৰিছিলে গোটেইকেইটা ফলিয়াইছে বুলি এক প্ৰকাৰে ক'ব লাগিব। ভূমিকম্পৰ বিষয়ে বাবা ভাংগাৰ ভৱিষ্যতবাণী সঁচা হৈছেনে আৰু কি আশা কৰিছিল বাবা ভাংগাই? 28 মাৰ্চ শুকুৰবাৰে হোৱা এই ভূমিকম্পৰ ফলত ম্যানমাৰ, থাইলেণ্ডকে ধৰি এক বহল অঞ্চলত তীব্ৰ কম্পনৰ সৃষ্টি হয়। এই ভূমিকম্পৰ জোখ ৰিখটাৰ স্কেলত প্ৰায় 7.7 আছিলে। ম্যানমাৰ আৰু থাইলেণ্ডত যি ভূমিকম্প হৈ গৈছিলে, এনে পৰিস্থিতিত বহুলোকে বুলগেৰিয়াৰ দৰ্শক বাবা ভাংগাৰ ভৱিষ্যতবাণীৰ কথা মনত পেলাই দিয়ে। 2025 চনৰ বাবে তেওঁৰ কি ভৱিষ্যতবাণী আছিল? প্ৰাকৃতিক দুৰ্যোগৰ বিষয়ে তেওঁ কি ক'লে? কোন এই বাবা ভাংগা? বহুতে চিনি নাপায় বাবা ভাংগাক। বালকনৰ নষ্টাডামাছ নামেৰে পৰিচিত বাবা ভাংগা আচলতে বুলগেৰিয়াৰ বাসিন্দা আছিলে। 12 বছৰ বয়সতে ধুমুহাত চকুৰ দৃষ্টিশক্তি হেৰুৱাই পেলালে বাবা ভাংগাই। অতি কম বয়সতে তেওঁ এক ভয়ানক ঘটনাৰ সন্মুখীন হ'বলগীয়া হয়। কোৱা হয় যে তেতিয়াৰ পৰাই তেওঁৰ অবিশ্বাস্য শক্তি আছিল, ভৱিষ্যত চাব পাৰিলেহেঁতেন। বাবা ভাংগাৰ ভৱিষ্যতবাণী 1996 চনত
বাবা ভাংগাৰ মৃত্যু হয়। বাবা ভাংগাই জীৱনকালত কেইবাটাও ভৱিষ্যতবাণী বাস্তৱায়িত কৰিছিল বুলি কোৱা হয়। বাবা ভাংগাৰ কিছুমান বিখ্যাত ভৱিষ্যতবাণীৰ ভিতৰত 9.11ৰ আক্ৰমণ, চেৰনবিল দুৰ্যোগ আৰু বহুতো ঘটনা। ইফালে 2025 বৰ্ষত কেন্দ্ৰ কৰি বাবা ভাংগাৰ কেইবাটাও ভৱিষ্যতবাণী কৰা হৈছিল। প্ৰাকৃতিক দুৰ্যোগো তাৰ ভিতৰত অন্যতম। সেই ভৱিষ্যতবাণীত কি কোৱা হৈছিল? 2025 চনৰ বাবে বাবা ভাংগাৰ ভৱিষ্যতবাণী। বাবা ভাংগাৰ ভৱিষ্যতবাণীত কোৱা হৈছে যে গোটেই 2025 চনত ভয়াৱহ ভূমিকম্প আৰু প্ৰাকৃতিক দুৰ্যোগ হ'ব পাৰে, যিটো বৰ্তমান সময়ত হৈ আছে। জানুৱাৰী মাহৰ পৰা আপোনালোকে লক্ষ্য কৰিবচোন, সৰু সুৰাকৈ হ'লেও বা ডাঙৰকৈ হ'লেও আমাৰ অসমৰ লগতে ভাৰতবৰ্ষ বা ম্যানমাৰ, থাইলেণ্ডত ইটোৰ পিছত সিটো এটা এটাকৈ ভূমিকম্প হৈ আছে, যিটো মানৱ সমাজত ভয়াৱহ প্ৰভাৱ পেলাব বুলি তেওঁ ভৱিষ্যতবাণী কৰিছে। 2025 চনৰ বাবে বাবা ভাংগাৰ ভৱিষ্যতবাণী। বাবা ভাংগাৰ ভৱিষ্যতবাণীত কোৱা হৈছে যে গোটেই 2025 চনত ভয়াৱহ ভূমিকম্প আৰু প্ৰাকৃতিক দুৰ্যোগ হ'ব পাৰে। ইয়াৰ দ্বাৰা মানৱ সমাজত ভয়াৱহ প্ৰভাৱ পৰিব বুলি তেওঁ ভৱিষ্যতবাণী কৰিছিল। ইফালে 2025 চনৰ আৰম্ভণিৰ পৰাই সৰু বৰ বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ কথা উত্থাপন হৈ আহিছে। ভাৰতকে ধৰি বিশ্বৰ বিভিন্ন প্ৰান্তত ভূমিকম্প সংঘটিত হোৱা দেখা গৈছে। প্ৰশ্ন এয়ে আছে, বাবা ভাংগাৰ ভৱিষ্যতবাণী সঁচা হৈছেনে? বাবা ভাংগাৰ ভৱিষ্যতবাণীত এইটো কোৱা হৈছে যে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুটিনৰ ওপৰত বিশ্বৰ বিভিন্ন দিশত গুৰুত্বপূৰ্ণ দায়িত্ব থাকিব। বহু বাতৰিত দাবী কৰা হৈছে যে ইউক্ৰেইনৰ যুদ্ধত ৰাছিয়াই অধিনায়কত্ব অক্ষুণ্ণ ৰাখিব, পিছফালৰ ভৰিৰে ইউৰোপ যাব। এনে ভৱিষ্যতবাণী ৰেচে ভাৰ্গৰ। 2025 চনত সমগ্ৰ বিশ্বই এক মাৰাত্মক যুদ্ধত লিপ্ত হ'ব বুলিও তেওঁ দাবী কৰে। ইয়াৰ আৰম্ভণিতে হ'ব ছিৰিয়াৰ পতনৰ পৰা। এলিয়েনক কেন্দ্ৰ কৰিও এনেকুৱা ভৱিষ্যতবাণী আছে, যিবোৰ কাঁইটীয়া আৰু ভাঙিবলগীয়া হয়। তেওঁৰ মতে যুদ্ধৰ ফলত পৃথিৱীৰ বহু ধন সম্পত্তি হেৰাই যাব আৰু পূবত আৰম্ভ হোৱা যুদ্ধৰ মূল্য দিব পশ্চিমীয়া দেশসমূহে। আনকি তেওঁ কৈছে 2025 চনত পৃথিৱীত এলিয়েনে আক্ৰমণ কৰিব পাৰে। 4 নম্বৰ খবৰটি হৈছে ঈদত ফুৰিবলৈ অহা যুৱতীৰে দুৰ্ব্যৱহাৰ, ভয়ংকৰ মাৰপিট ৰেষ্টুৰেণ্টত। ঈদত ফুৰিবলৈ যোৱা যুৱতীৰে দুৰ্ব্যৱহাৰ, যুৱতীক ফটো তোলা কেন্দ্ৰ কৰি মাৰপিট হৈছে। ৰূপহীহাটৰ ৰেষ্টুৰেণ্টত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ঈদ খাবলৈ আহি মাৰপিটত লিপ্ত যুৱক যুৱতী। নমস্তে ইণ্ডিয়া নামৰ ৰেষ্টুৰেণ্টত লংকাকাণ্ড। ৰেষ্টুৰেণ্টত খাবলৈ আহি অপদস্থ হোৱাৰ অভিযোগ। ঘটনাৰ পাছতে ঘটনাস্থলীত উপস্থিত আৰক্ষী। ঈদত ফুৰিবলৈ যোৱা যুৱতীৰে দুৰ্ব্যৱহাৰ যুৱকৰ, যুৱতীক ফটো তোলা কেন্দ্ৰ কৰি মাৰপিটৰ ঘটনা সংঘটিত হৈছে। ইয়াৰ লগতে পাছৰটো খবৰে হৈছে ৰাজনৈতিক দলৰ নেতাই ইলেকশ্যন খেলিব নোৱাৰিব, যিহেতু আগন্তুক দিনত পঞ্চায়ত নিৰ্বাচন আহি আছে। গাঁৱৰ জনপ্ৰিয় ব্যক্তিয়েহে ইলেকশ্যন খেলিব পাৰিব। এয়া হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট ঘোষণা। ৰাজনৈতিক দলৰ নেতাই ইলেকশ্যন খেলিব নোৱাৰিব, গাঁৱৰ জনপ্ৰিয় ব্যক্তিয়েহে ইলেকশ্যন খেলিবলৈ পাৰিব। পঞ্চায়ত নিৰ্বাচনক লৈ ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। 2 পৰা 5 এপ্ৰিলৰ তাৰিখে ঘোষণা হ'ব পঞ্চায়ত নিৰ্বাচনৰ তাৰিখ। পঞ্চায়ত নিৰ্বাচনৰ বাবে সাজু প্ৰতিটো ৰাজনৈতিক দল। এইবাৰ গাঁৱত জনপ্ৰিয় ব্যক্তিয়েহে খেলিব পাৰিব নিৰ্বাচন, কোনো ৰাজনৈতিক দলে কৰিব নোৱাৰিব হস্তক্ষেপ। নিৰ্দলীয়ভাৱে সকলোৱে খেলিব লাগিব নিৰ্বাচন। ৰাজনৈতিক দলৰ নেতাই ইলেকশ্যন খেলিব নোৱাৰিব, গাঁৱৰ জনপ্ৰিয় ব্যক্তিয়েহে এই যি আহি আছে পঞ্চায়ত নিৰ্বাচন, এই পঞ্চায়ত নিৰ্বাচন খেলিবলৈ পাৰিব। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'